নাই খুবই বেয়া অবস্থা। মই আজি যে কঁঠালপাৰা গাঁওখন মানে গোটেই ৰেভিনিউটো গলোঁ ঘূৰিলোঁ গোটেইটো বিভিন্ন ঠাইত তেনেকুৱা ধৰণৰ উল্টা খান্দা আৰু ওপৰেদি পানীটো বৈ গৈছে আৰু আমাৰ যি কালভাৰবোৰ আছিলে ইয়াৰ এপ্ৰচবিলাক এতিয়া মানে ভাঙি গৈছে। গতিকে মানে আৰু যদি তেনেকুৱা হৈ থাকে তেতিয়াতো ৰাস্তাও নাথাকিব। আকৌ আমাৰ যি নদী কলচী নদী নাই খুবই বেয়া অৱস্থা। মই আজি যি কঁঠালপাৰা গাঁওখন মানে গোটেই ৰেভিনিউটো গলোঁ ঘূৰিলোঁ গোটেইটো বিভিন্ন ঠাইত তেনেকুৱা ধৰণৰ উল্টা খান্দা আৰু ওপৰেদি পানীটো বৈ গৈছে আৰু আমাৰ যি কালভাৰবোৰ আছিলে ইয়াৰ এপ্ৰচবিলাক এতিয়া মানে ভাঙি গৈছে। গতিকে মানে আৰু যদি তেনেকুৱা হৈ থাকে তেতিয়াতো ৰাস্তাও নাথাকিব। আকৌ আমাৰ যি নদী কলচী নদী কলচী নদী একদম পূৰা এইফালে চেপি আহি আছে। গতিকে কলচী নদীৰ লগত এইটো যদি জানটো দংটো যদি মাৰ্চ হৈ যায় তেতিয়াতো টংলা টাউনলৈকে এফেক্ট কৰিব। সেইটো কাৰণে মই নিজে আজি চাব আহিলোঁ আৰু আমাৰ অফিচাৰো আছে মানে এফ ডি আৰ মানে কিবা এটা চোৱা চাৰ্কল অফিচৰ পৰা, তো ইমিডিয়েটলি ডিষ্ট্ৰিক পঠাই ফালে কি ব্যৱস্থা ল'ব পাৰে সেইটো ঠিক কৰিব লাগিব। বাকী ৰাস্তাও জৰাজীৰ্ণ অৱস্থা সেইটো ঠিক কৰিব লাগিব। ছাৰ প্ৰত্যেক বছৰে প্ৰতিশ্ৰুতি প্ৰদান কৰে বিভিন্ন মন্ত্ৰী মেলা ইয়ালৈকে আহে ইয়াক ৰাইজক প্ৰত্যেকবাৰে প্ৰতিশ্ৰুতি প্ৰদান কৰে যে ৰাস্তাটো তেওঁলোকে মেৰামতি কৰি দিব। এইবাৰ এই প্ৰতিশ্ৰুতি তেওঁলোকে আশা কৰিব সঁচাৰ ওপৰত আশা কৰিব পাৰে নাই? চাওক এইটো কোনে কেতিয়া কি ধৰণৰ প্ৰতিশ্ৰুতি দি গৈছে মই নাজানো। আজি মই বিধায়ক হিচাপে মানে ইয়াৰ খবৰটো পোৱাৰ লগে লগে মই চাবলৈ আহিছোঁ। মই কোনো প্ৰতিশ্ৰুতি মানে নিদিওঁ, কিন্তু কথাটো হ'ল সেইটো অত্যন্ত প্ৰয়োজন, কৰিব লাগিব আৰু কৰিব লাগিলে আমাৰ কিছু প্ৰচেছ আছে, সেই প্ৰচেছৰ দ্বাৰা বিভাগীয় কৰ্তৃপক্ষক এতিয়া মানে আপোনাৰ নিৰ্দেশ দি ফালে সেই কামটো আবণ্টন পাব লাগিব। গতিকে আমাৰ আগতে কি হৈ আছিলে বিভিন্ন মানে বাৰিষাৰ দিনটো তেনেকুৱা ধৰণৰ যিবোৰ মানে আপোনাৰ বানপানী হৈছিলে সেই বানপানীৰ মানে সেইটো সময়ৰ মানে ৰিপৰ্টবিলাক দাখিল কৰা নাছিলে মানে সময়মতে। ইয়াৰ পিছত চব বানপানী, এতিয়া আজি যদি চাওঁ ইয়াতো বানপানী নাই, গতিকে মানুহবিলাকে পিছত আহি ক'ব খোজে কি বানপানী নহয় সেইটো। তো সেইটোৰ কাৰণে বানপানীৰ দ্বাৰা যিটো প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে ক্ষতি হোৱাত মানে প্ৰাকৃতিক দুৰ্যোগৰ যিটো পুঁজি তাৰ পৰা যিবোৰ আঁচনি লোৱা হয় সেই আঁচনিটিত আমাৰ পানীৰে সমষ্টিত বহুত ঠাইৰে সেই আঁচনিবিলাক মানে হোৱা নাই, কাৰণ সেইটো বানপানীৰ কিবাত পৰা নাই। কাৰণ সময়ৰ লগে লগে যদি সেইটো ৰিপৰ্ট দাখিল নকৰে, আজিকালি এটা সময় দিছে, এই সময়ৰ ভিতৰত ৰিপৰ্টটো যাবই লাগিব ফটোসহ। গতিকে সেইটো এতিয়া কৰাৰ কাৰণে মানে ব্যৱস্থা কৰা হৈছে। অলৰেডি যোৱাকালি অফিচাৰ মানে আহি ফালে চব চাই গোটেই ৰিপৰ্ট এটা দাখিল কৰিছে আৰু লাহেকৈ ইয়াত এতিয়া ছাৰ্ভে ৰিপৰ্ট আৰু লাগিব যে ক্ষতি কি হৈ আছে, কি ভাঙিছে আৰু কি কৰিব লাগিব। গতিকে দুই তিনিটা পৰ্যায়ৰ এটা কাম আছে, গতিকে সেইবোৰ কাম হোৱাৰ পিছত নিশ্চিতভাৱে আমি সেই গাঁওখনৰ যিবোৰ আমাৰ ক্ষতি হৈছে এতিয়া সেইবোৰ পুনৰ আমি নিৰ্মাণ কৰিব পাৰিম।